নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোকে? আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিচ কৰি আছে। আজি আকৌ আহিছোঁ আপোনালোকৰ ওচৰলৈ নতুন এটা ভিডিঅ' লৈ। এইটো ভিডিঅ'ত আমি শিকিম ইংৰাজীত কথা পাতোঁতে ব্যৱহাৰ কৰা ইংৰাজী চেণ্টেন্স। তেনে আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা ৰিকুৱেষ্ট, যদি আপুনি এইটো চেনেলত নতুন আহি থাকে বা এইটো চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে মোক ছাপোৰ্ট কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা বেল আইকনটো বজাই দিয়ক। ধন্যবাদ। Is this your phone number? এইটো তোমাৰ ফোন নম্বৰ নে? Is this your phone number? এইটো তোমাৰ ফোন নম্বৰ নে? We are playing football. আমি ফুটবল খেলি আছোঁ। We are playing football. আমি ফুটবল খেলি আছোঁ। Nothing special. বিশেষ একো নহয়। Nothing special. বিশেষ একো নহয়। Will you go to play? তুমি খেলিবলৈ যাবানে? Will you go to play? তুমি খেলিবলৈ যাবানে? Will you wait for me? তুমি মোৰ কাৰণে অপেক্ষা কৰিবানে? Will you wait for me? তুমি মোৰ কাৰণে অপেক্ষা কৰিবানে? Where were you going yesterday? যোৱাকালি তুমি ক'লৈ গৈ আছিলা? Where were you going yesterday? যোৱাকালি তুমি ক'লৈ গৈ আছিলা? I was going to market. মই বজাৰলৈ গৈ আছিলোঁ। I was going to market. মই বজাৰলৈ গৈ আছিলোঁ। I was going to school. মই স্কুললৈ গৈ আছিলোঁ। I was going to school. মই স্কুললৈ গৈ আছিলোঁ। We were singing last night. আমি কালি ৰাতি গান গাই আছিলোঁ। We were singing last night. আমি কালি ৰাতি গান গাই আছিলোঁ। I was working then. মই তেতিয়া কাম কৰি আছিলোঁ। I was working then. মই তেতিয়া কাম কৰি আছিলোঁ। She was talking to me. তাই মোৰ লগত কথা কৈ আছিল। She was talking to me. তাই মোৰ লগত কথা কৈ আছিল। Then I was waiting for someone. তেতিয়া মই কাৰোবাৰ কাৰণে ৰৈ আছিলোঁ। And then I was waiting for someone. তেতিয়া মই কাৰোবাৰ কাৰণে ৰৈ আছিলোঁ। I have finished the work. মই কামটো শেষ কৰিছোঁ। I have finished the work. মই কামটো শেষ কৰিছোঁ। I have eaten rice. মই ভাত খাইছোঁ। I have eaten rice. মই ভাত খাইছোঁ। Rohim has gone to market. Rohim বজাৰত গৈছে। Rohim has gone to market. Rohim বজাৰত গৈছে। What did I do? মই কি কৰিছোঁ? What did I do? মই কি কৰিছোঁ?
What is my guilt? মোৰ দুখটো কি? What is my guilt? মোৰ দুখটো কি? Rita told me. মোক ৰীতাই কৈছে. Rita told me. মোক ৰীতাই কৈছে. Give me your phone number. মোক তোমাৰ ফোন নম্বৰটো দিয়া. Give me your phone number. মোক তোমাৰ ফোন নম্বৰটো দিয়া. Can you help me a bit? আপুনি মোক অলপ সহায় কৰিব পাৰিবনে? Can you help me a bit? আপুনি মোক অলপ সহায় কৰিব পাৰিবনে? ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু যদি এতিয়ালৈকে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা বেল আইকনটো বজাই দিয়ক আকৌ আহিম নতুন এটা ভিডিও লৈ ধন্যবাদ